বলা বলা হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ব্লগলৈ। আজি লখিমপুৰৰ ছেকেণ্ড ডে, যোৱাকালি অহা দেৰিয়ে হ'ল আৰু ব্লগ বনোৱা নহ'ল। আজি ৰাতিপুৱা ভাত পানী খাই বৈ এতিয়া ওলাই আহিছোঁ আৰু এতিয়া অকণমান ওলাই যাম, মানে লখিমপুৰ মেডিকেল কলেজখনো চাম আৰু লগতে মন্দিৰত সোমাম। লগতে ভাবিলোঁ আপোনালোককো দেখাওঁ, ভিডিঅ'টো চাই থাকিব। আৰু ভাইটিহঁত পাছৰ গাড়ীখনত আহি আছে, আমি আহিছোঁ। আমাৰ লগত এইকেইটা টিকলাকেইটা আহিছে, গোটেইকেইটাই ফূৰ্তি কৰি আছে পূৰা। আৰু চাই থাকিব তেতিয়াহ'লে। আৰু এতিয়া আমি ভাইটিহঁতৰ ঘৰৰ পৰা ওলাই মুখতে একেবাৰে মানে লগালগিকৈ আছে এয়া লখিমপুৰ মেডিকেল কলেজখন। অলপতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ উদ্বোধন কৰিছিলে। বহুতে হয়তো দেখিছে আৰু বহুতে নেদেখিবও পাৰে। ভাবিলোঁ আহিছোঁ নেকি, আহিছোঁ যেতিয়া নেকি আপোনালোককো ইয়াৰ পৰিৱেশ অকণমান দেখাওঁ। খুব সুন্দৰ, আৰু এইখনে অসমৰ লখিমপুৰত যিখন মেডিকেল কলেজ আছে এইখনে অসমৰ আটাইতকৈ ডাঙৰ মেডিকেল কলেজ হিচাপে ইতিমধ্যে এতিয়ালৈকৈ স্বীকৃতি পাইছে। আৰু ইয়াৰ ভিতৰৰ পৰিৱেশটো দেখাম আপোনালোকক, ভিডিঅ'টো চাই থাকিব। আৰু শেষত কমেণ্ট যোগে কিন্তু জনাবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। তেতিয়াহ'লে বলক আমাৰ লগতে ইয়াৰ ভিতৰ ভাগলৈ যাওঁ।
এতিয়া আমি গাড়ীৰ ভিতৰৰ পৰাই লক্ষীমপুৰ মেডিকেল কলেজখন চালোঁ, সোমালোঁ, গোটেই ভিতৰৰ ভাগটো চালোঁ। কাম চলিয়ে আছে, সম্পূৰ্ণ হোৱা নাই, মেইন গেটখন বনাই আছে, বাকী বাৰু এইখিনি কাম আৰম্ভ হৈ আছে। কিছুদিনৰ আগত মুখ্যমন্ত্ৰী আহিছিলে, আপোনালোকে হয়তো দেখিছে, দেখাইছে তাৰ পৰিৱেশ বিভিন্ন মাধ্যমত, এইটো টিভিয়ে পেপাৰে পত্ৰই দেখিছে হয়তো। আৰু এতিয়া আমি অকণমান আগলৈ যাম, ভাইটিহঁতে ইয়াতে লখিমপুৰতে অকণমানকৈ মাটি কিনিছে, তাকে আহিছোঁ যেতিয়া নেকি কৈছে দেখাওঁ মাটিখিনি কোনখিনিত লৈছোঁ, তাকে এতিয়া তাত সোমামগৈ। তাৰপিছত ইয়াতে দুৰ্গা মন্দিৰ আছে, তাতো এপাক এখেতে সেৱা এটা ওলগ এটা জনাই যাওঁ বুলি ভাবিলোঁ, তাতো সোমাম। আপোনালোকক দেখাই থাকিম, ভিডিঅ'টো চাই থাকিব শেষৰলৈকে। এইটো কালি আমাৰ এইডোখৰতে আকৌ লাগিছিলে, এইটো ৰাস্তা এইটোতকৈ ভাল হে, হয় নাই বাৰু? এইফালে দি ওলাব মানে, সিফালেও পাৰিব, এইফালেও পাৰিব মানে, এইটো মেইন হ'ব। কিমান কিলোমিটাৰ মান হ'ব? এইখিনি বাৰু ৰাস্তাটো নাই, বনাই আছে সোনকালে। কিমান বিঘা মাটি থৈছে চাগে দেই, বহুত এইখন মেইন গেট। এই যে হেৰিটো পকা হেৰি কৰি থৈছে, সেইটো ৰাস্তা নে ড্ৰেইন হ'ব? এইটো পকাটো কালভাৰ্ট, কালভাৰ্টটো ড্ৰেইন হ'ব, তাৰমানে পানী যাবলৈহে দীঘল আছে। পৰিবা পৰিবা।